এটা গাঁৱৰ পাঠেকৰ দায়িত্বটো মোক দিব লাগিব। আমিবিলাকে সকলোৱে মিলিজুলি দল চলাম, তেখেতে অলপ দিনৰ কাৰণে গৈ পেলাই সত্ৰত গৈ ভকত হৈ থাকক, তেতিয়া ভাল হ'ব। ভূপেন বৰা, তই অধম, জাতিক ধৰ্মক ধ্বংস কৰিছ। মহাভাৰত, লাভ জাহাজ আৰু আধুনিক বেদ অভ্যাস। মহাভাৰতত লাভ জাহাজ সংযোগ কৰি বিপদত ভূপেন বৰা। ৰাজনীতি এৰিলে পাঠক হ'ব ভূপেন বৰা। যেতিয়া মোৰ ৰাজনীতি শেষ হ'ব, তেতিয়া গাঁৱৰ পাঠকৰ দায়িত্বটো মোক দিব লাগিব। মহাভাৰতক ককটেইল কৰিবলৈ গৈ দলীয় সতীৰ্থৰে সকিয়নীৰ সন্মুখীন হৈছে এতিয়া আধুনিক বেদ অভ্যাস হ'বলৈ যোৱা ভূপেন বৰা। সকিয়নীৰ লগতে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ পৰামৰ্শ, অলপ দিন দল আমি চলাম, আপুনি পাঠক হ'ব। যদি আপুনি ইমান শাস্ত্ৰ কথাই পাতি থাকিব লাগে, তেতিয়াহ'লে আপুনি কোনোবা এখন সত্ৰৰ পৰম্পৰা মানি, সত্ৰৰ আচাৰ ব্যৱহাৰ মানি, সত্ৰৰ নীতি নিয়ম মানি, কোনোবা সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ কোনোবা এখন সত্ৰত গৈ পেলাই ভকত হৈ থাকক। আমাৰ দলে ব্যৱস্থা কৰিব, দিল্লীয়ে আমাৰ নেতৃত্বই ব্যৱস্থা কৰিব, আমিবিলাকে সকলোৱে মিলিজুলি দল চলাম, তেখেতে অলপ দিনৰ কাৰণে গৈ পেলাই সত্ৰত গৈ ভকত হৈ থাকক, তেতিয়া ভাল হ'ব। সুযোগ পালে ভূপেন বৰাক আক্ৰমণেৰে থকা সৰকা কৰা মন্ত্ৰী পীয়ুষ হাজৰিকাই সপোনত ভূপেন বৰাৰ ককাওকে কি ক'ব পাৰে, তাকো দাঢ়ি কমা নকটাকৈ কৰিলে বৰ্ণনা। ভূপেন, তই অধম, তই দুৰাচাৰী বুলিহে হেনো সপোনত ককাওকে সম্বোধিছে ভূপেন বৰাক। নাটক কৰি কৈছে ককা দেউতাকে কিবা কোৱা বুলি, যদি ককা দেউতাকে কৈছে তই অধম বুলি কৈছে, মই ক'ব খোজো যদি সঁচা কথাখিনি ভূপেন বৰা ডাঙৰীয়াই কয়, যদি ককা দেউতাকে সঁচাকে ভূপেন বৰা ডাঙৰীয়াক সপোনত দেখাই কৈছে, তেতিয়াহ'লে কৈছে ভূপেন বৰা তই অধম, জাতিক ধৰ্মক ধ্বংস কৰিছ। আক্ৰমণাত্মক হৈ পৰিছে বিজেপিৰ মানৱ ডেকা দিগন্ত কলিতা, যিটো ভূপেন বৰাৰ বৃহস্পতিবাৰৰ মন্তব্যক স্বাভাৱিক আখ্যা দি ক্ষমা খোজাখিনিক নাটক আখ্যা দিলে মানৱ ডেকা। কালিৰখিনি প্ৰাকৃতিক, আজিৰখিনি নাটক। আজিৰ গোটেই কথাখিনি নাটকীয়, যোৱাকালিখিনি নেচাৰেল আছিলে, যোৱাকালি যিখিনি আছিলে তাৰ মনৰ ভাৱখিনি প্ৰকাশ পাইছিলে, যেতিয়া হিতে বিপৰীত হ'ল চিন্তা ভাৱনা কৰি এটা আজি ৰাতিপুৱাৰ যিখিনি ঘটনা সম্পূৰ্ণ নাটকীয়। ভূপেন বৰাৰ DNA-ত বংগমূলীয় তেজ আছে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী অতুল বৰাই। আচলতে বাস্তৱত থকা ব্যক্তি নহয় ভূপেন বৰা ডাঙৰীয়া, সপোনত বিভোৰ হৈ থকা এগৰাকী ব্যক্তি। এইবাৰ তেওঁৰ পৰা এটা ভয়ংকৰ অপৰাধ অসমৰ বা সনাতন সভ্যতা সংস্কৃতিক বিকৃত কৰিছে, এটো আচলতে ভয়ংকৰ অপৰাধ। ভৱেশ কলিতাই প্ৰকাশ কৰিলে এক প্ৰতিক্ৰিয়া। চৰকাৰে যি পদক্ষেপ লৈছে তাক আদৰণি জনাব লাগে, তাকে নকৰি কি ক'ব গৈছে যে প্ৰভু কৃষ্ণই বোলে লাভ জেহাদত জড়িত হৈছিল, এনেকুৱা কি হৈছে, মানে ফাষ্টেশ্যন গৈছে নে পাৱাৰে লাগে নে কিয়ে লাগে, যে কি হৈছে ঘটনাটো, প্ৰভুকো অপমান কৰা হ'ল এটা সাধাৰণ ভোটৰ কাৰণে, তে তললৈ কিমান নামিব পাৰে কংগ্ৰেছ দলটো। খাওঁতে ঘুঁতে সকলো সময়তে এটা বিশেষ সম্প্ৰদায়ক ভজন কৰি ভূপেন বৰাই নিজক পাহৰি গ'ল বুলি কৈ বিধায়ক দিগন্ত কলিতাই নতুন নামাকৰণ কৰিলে ভূপেন বৰা। ক'লে ভূপেন বৰাৰ নাম কাজী ভূপেন বৰাহে হ'ব লাগে। তেখেতৰ DNA-টো মই চাব লাগিব, তেখেতৰ ব্লাডত বংগীয় মুছলমানৰ তেজ কেনেকৈ সোমাল এইটো আমি চাব লাগিব, আৰু মোৰ বিশ্বাস হৈছে তেওঁ নিশ্চয় বংগীয় মুছলমানৰ আগ্ৰাসন হৈছে, আৰু সেইকাৰণে ভূপেন বৰাক মই কৈছোঁ যে আপুনি শ্ৰী ভূপেন বৰা ৰাখিব নালাগে, কাজী ভূপেন বৰা নামটোৰে আপোনালোকক আজিৰ পৰা আমি এটা নামকৰণ কৰিলোঁ। একে সময়তে কামপুৰ থানাত ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ কথা কৈ বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীয়ে ক'লে, আজি দয়া নাই, আজি ক্ষমা নাই, অক্ষমণীয় অপৰাধ কৰিছে ভূপেন বৰাই। এইটো ক্ষমাৰ কথা নুঠে, কাৰণ তেখেতে এটা সভ্যতা সংস্কৃতিৰ ওপৰত, মহাভাৰতৰ ওপৰত তেখেতে আজি যিখিনি কথা ক'লে এইটো ক্ষমণীয় কেতিয়াও নহয়। তেওঁ এটা অসমীয়া জাতিক বদনাম কৰিছে, তেওঁ ভাৰতীয় সংস্কৃতি সভ্যতা, আজি হিন্দুৰ আজি মহাভাৰত ৰামায়ণক তেওঁ আজি বদনাম কৰিছে, ইয়াতকৈ আৰু তেওঁ কেতিয়াও ক্ষমণীয় নহয়। ইফালে বিজেপিয়ে ভূপেন বৰা সংখ্যালঘুৰ তুষ্টিকৰণ কৰা বুলি কোৱাৰ সময়তে AIDF-ৰ বিধায়ক ৰফিকুল ইছলামে ক'লে, ভূপেন বৰাই বিজেপিক সহায় কৰিবলৈকে কৰিছে বিতৰ্কিত মন্তব্য। ভূপেন বৰা ডাঙৰীয়া হেমন্ত বিশ্ব ডাঙৰীয়াৰ ভাল বন্ধু, কি ক'লে কংগ্ৰেছৰ ক্ষতি হ'ব বিজেপিৰ লাভ হ'ব, কি ক'লে মেজৰিটি বেল্টত কংগ্ৰেছৰ প্ৰতি মানুহৰ তিক্ততা বাঢ়িব, তেনেকুৱা ধৰণৰ কথা বতৰাৰ বিশ্লেষণ কৰিলেও চলে। ক্ষমা খোজাৰ পিছতো বিজেপিয়ে বিষয়টো এৰি দিয়া নাই, আইনী শাস্তি নোহোৱালৈ যেন ক্ষান্তও নহ'ব বিজেপি। কিন্তু লক্ষণীয় কথাটো হ'ল, নিজ দলৰ সতীৰ্থয়ো এতিয়া ভূপেন বৰাক ৰাজনীতি এৰি পাঠক হোৱাৰহে দিলে পৰামৰ্শ। যোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত
কেমেৰাত সঞ্জয়ৰ সৈতে মৌচুমী শৰ্মা বৰুৱা আৰু ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।